এতিয়া যাই আছোঁ আমি আমাৰ দাদাৰ ছোৱালীজনীৰ আজি মানে তোলনি বিয়া আছে কঁঠালো লাগিব আৰু আমাৰ এইফালে আম আছে আমাৰ তো চাব পাৰিব আমি আম খোৱা কঁঠাল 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 আম খোৱা কঁঠাল খোৱা কিন্তু এইটো ৰাস্তা বহুত বছৰৰ মূৰত মানে পাক্কা হ'ব যে আছে ব্লক হ'ব ইয়াৰ ওপৰত ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব নমস্কাৰ আইজ কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল ত' আকৌ এটা নতুন ভ্লগৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ ত' আজি এঠাইত যাব ওলাইছোঁ আৰু ইফালে নীলঙনিক ৰখি আছো সি অলপ দেৰি কৰি আছে ওলাত আৰু আমাৰ পুখুৰীটোৱে চাওকচোন পাৰবিলাক গোটাই মানে পাতবিলাক নোহোৱা হৈছিল লাহে লাহে এতিয়া নতুন পাত উলিব ধৰিছে তো মোৰ পাছদিনৰ বেকগ্ৰাউণ্ডত যিখিনি দেখি আছে এইবিলাক চব পাছলৈ আৰু একমাহমান পাছত সেউজীয়া হৈ যাব তো মই আগৰ যেতিয়া ভ্লগ কেইটামান দিছিলোঁ তো তেতিয়াৰ ভ্লগ কেতিয়াবা এনেকৈ চালে মই দেখোঁ যে কি এইবিলাক মানে ইমান সেউজীয়া কথালো লাগিব আৰু আম এইফালে আম আছে আমাৰ তো চাব পাৰিব আমি আম খোৱা কঁঠাল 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 কথা আম খোৱা কঁঠাল খোৱা চব ভ্লগ দিম তো আপোনালোকে চাব পাৰিব তো এতিয়া যাই আছোঁ আমি আমাৰ দাদাৰ ছোৱালীজনীৰ আজি মানে তোলনি বিয়া আছে তোলনি বিয়া মানে আজি পাৰ্টি আছে আৰু তো তাৰ বাবে এতিয়া ৰাতিপুৱাই ৰাতিপুৱাই যাব ওলাইছোঁ যদি কাম কৰিব লাগে যদি সেইখিনি কৰি আহোঁ তাৰপিছত লাহেকৈ উলি ধূলি আৰু যাম আৰু তো আজি ভ্লগটো দিয়াৰ কাৰণ হ'ল যে তাইৰো এতিয়া যিহেতু এটা স্মৃতি হৈ ৰ'ব ত' সেইবাবে আজি ভ্লগটো দিম বুলি ভাবিছোঁ আৰু চাই থাকিব ত' ফাইনেলি আহি পালোঁ আৰু আজি যাৰ তলনি পাৰ্টি আছে চাওঁ চাওঁ সৰু চাং নাচাই থৈ আৰু কালি ৰাতি আমি ইটো ডিজাইন বনালোঁ এনেকৈ মই এটা মিনি ভ্লগ বনাইছোঁ চাব পাৰিব গুটিত দিওঁ এনেকৈ বেলুন দি এনেকৈ গাঁঠি গাঁঠি এনেকৈ বনাই দিছোঁ মানে মোচা তিনিটা এনে জাপি এনেকৈ দি দিম বুঢ়া লাগিব আৰু এইফালে দালি চবজি এইবিলাকৰ মানে জ্বলা চালা এইবিলাক খুন্দি আছে আইতে এইফালে শাক চব্জি এনেকৈ ৰেডি হৈছে কালি ৰাতিয়ে কাটিছিল এয়া দালিবোৰ হৈছে আৰু এই ঔটেঙাৰ হ'ব নেকি মাছৰ ত' ঔটেঙা দি মাছৰ জোল বনাব এনেকৈ গোটেইখিনি ৰেডি কৰি আছে আমিও আহিলোঁ তো এতিয়া বনাই আছোঁ আমি জাপি তই এনেকৈ মিক্সাবিলাক এনেকৈ দি আছোঁ আৰু চিলাই মাৰি আছোঁ জাপিটো আৰু এনেকৈ তাতে যেনেকৈ সেইটো জাপি দিছোঁ তো ইয়াতে আৰু দুটা চাইডতে এটা এটা জাপি এনেকৈ দিয়া হ'ব এইখিনি অলপ চিলাই আছোঁ আৰু গোটেই কমপ্লিট হোৱাৰ পিছত দেখুৱাইছোঁ ফাইনেল ৰিজাল্টটো তোক কেনে লাগে জনাব মই নিজে বনাইছোঁ আৰু মোৰ লগত হেল্প কৰিছে বিলামনেও কৰিছে আৰু জীৱ কৰিছে আৰু ফাইনেলি আমাৰ ডেকবিলাকো এনেকৈ অনা হ'ল আৰু ৰাতি এনেকৈ নাচিব লাগিব আৰু পুৰা অলপ লাইনৰ কাম কৰি আছে এখেতৰে হৈছে কেনে লাগিছে জনাব এনেকৈ স্কুলৰ চাহ আনি দিছো এনেকৈ ফাইনেল আমাৰ এনেকুৱা হৈ গৈছে আৰু ফাইনেলি আমাৰ ৰিচিপশ্যন টিমটো আহি গৈছে চাহৰ বাবে আহিছে আমাৰ টীমটোৱে দিব আহিছা চাহ খাই আছে চাহ দিয়ে ভালকৈ আমি যাব ওলাইছোঁ ঘৰত আৰু ইহঁতে এতিয়া আহিল ইহঁতৰ মানে কাম বন নাইতো অলপ ওলাই আহিছে ভালকৈ সেইফালে মাও আহিছে আমাৰ আমি অলপ কাম কৰিলোঁ আৰু এইবাৰ যাই আছোঁ ঘৰত আকৌ ভালকৈ অলি চলি আহিব লাগিব আৰু দেখুৱাই আছোঁ ইফালে ৰাইকৈ খাই আছোঁ ৰ'ব তো এতিয়া আৰু তাতে যাব ওলাইছোঁ আৰু আমাৰ ৰাস্তা ঘৰ এতিয়া নতুনকৈ আহিছে না কিছুমান আৰু আহিছে আহিছে বতৰটো একেবাৰে বেয়া আছিল ন পূৰা বৰষুণ দি আছে অৱস্থা একেবাৰে নাই কিন্তু এইটো ৰাস্তা বহুত বছৰৰ মূৰত মানে পাক্কা হ'ব যে আছে ব্লক হ'ব ইয়াৰ ওপৰত আৰু বেছিটো নহয় ইয়ালৈ স্কুলটোলৈ হ'ব এইখিনি ত' ৰাস্তাটো ৰাভা চঙৰ থ্ৰুৱেদি আহিছে মানে স্কুলখনক লৈ কিনে আনিছে আৰু আৰু পাৰিলেতো গোটেই হ'ব লাগে কিন্তু কি হয় আৰু ইপিনে মানে ইমান আমাৰ সিফালে পেক নহয় কাৰণ আমি যোৱা বছৰ চেনকি পেলাই এনেকৈ দি দিছিলোঁ তো ইহঁত টেক নহয় কিন্তু এইখিনি ফুলৰ বাবে অলপ ৰাস্তাটো বেয়া হৈ যায় এইফালে চিনাৰীটো চাব পাৰে তো ইয়াতে এনেকৈ ফটো উঠিব আহিছিলোঁ এখনমান এনে চিটি ৰাখি ল'লোঁ আৰু বঢ়িয়াকৈ ই ফটক চাওক পূৰা নতুন নতুন কাপোৰ পিন্ধিছে মানে সেইদিনাখন আনিছে আৰু বজাৰত চাই পেলাই চাফালে তো আমাৰ এই ৰিচিপশ্যন টিমটো চবে চাব অলপ বেষ্ট আৰু প্ৰথম বেষ্ট এনেকৈ বহা হৈছে আৰু বৰষুণ দিয়ে অৱস্থা বেয়া আকৌ ভাতটো খাই লওঁ আৰু যা মোৰ অভিযিত

তো এতিয়া আৰু মানুহ চানুহ অলপ সেনেকৈ হৈছে মানে এতিয়া প্ৰায় বাজিছে চাৰে সাতটা আঠটামান বাজিব আৰু আৰু পেকৰ পেক চব কি অৱস্থা বেয়া এই গোটেই চব পেক পেক হৈ গৈছে আৰু এতিয়া অলপ জিকা লগালোঁ খাব পাৰিছে আকৌ আৰু আমাৰ কইনা এয়া কেনেকৈ কইনা হৈ কোন ভাল আছে এতিয়া আৰু ভাল আছে আৰু পুৰা মেকআপ কৰিছে আগতে কৈছিল না কৈছিল নে মেকআপ আমাৰ বাপাই ভাল না চাওঁ চাওঁ ইফালে চাওঁ মোৰ তুমি ভাত খাইছে ন খাইছে ইফালে খাই এতিয়া ত মই ভিডিঅ'টো অফ কৰা নাই এতিয়ালৈ মানে এতিয়া আমাৰ চলিব কণী পাৰ্টি মানে মাছৰ কণী আছে এনেকৈ ত ভাজিছে কি কবি কেনে লাগিলা আজি অজা তামা মনজয় কৰিছ না কি কবি মাতো মাতিছে ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব ত' আজিলৈ